নৱম শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীক সম্ভাষণ জনাইছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ ৰেখা আৰু কোণ পাঠৰ কিছু আলোচনা কৰিব বিচাৰিছোঁ। আজি আলোচ্য বিষয়ৰ ভিতৰত আছে সমান্তৰাল ৰেখা আৰু তীৰ্যক ৰেখা, অনুৰূপ কোণ, একান্তৰ অন্তঃকোণ, একান্তৰ বহিঃকোণ, তীৰ্যক একেফালে থকা অন্তঃকোণ আৰু দুটা স্বতঃসিদ্ধ লৈছোঁ। এইখিনি আলোচনা কৰি আমি অনুশীলনীলৈ গুচি যাম। অনুশীলনী 6.2 চাৰিটা অংক আজি সমাধান কৰি দিম। প্ৰথমতে চোৱা সমান্তৰাল ৰেখা কাক কয়। ইতিমধ্যে আমি আগতে আলোচনা কৰিছোঁ সমান্তৰাল ৰেখা হৈছে যদি দুডাল ৰেখাই অসীমলৈ বঢ়াই দিলে, দুয়োফালে অসীমলৈ বঢ়াই দিলে যদি ক'তো কটাকটি নকৰে তেতিয়া সি সমান্তৰাল ৰেখা হ'ব। আৰু তাৰপিছত দিয়া আছে তীৰ্যক ৰেখা। তীৰ্যক ৰেখা হৈছে যেতিয়া এডাল ৰেখাই দুডাল বা ততোধিক ৰেখাক নিৰ্দিষ্ট বিন্দু কিছুমানত ছেদ কৰে তেতিয়া সেই ৰেখাডালক তীৰ্যক ৰেখা বুলি কোৱা হয়। এতিয়া আমি ইয়াত চাইছোঁ দুডাল ৰেখা আছে, এডালৰ নাম হৈছে এম, আনডালৰ নাম হৈছে এন। ইয়াত আন এডাল ৰেখাই কটাকটি কৰিছে বা ছেদ কৰিছে, এই দুটা নিৰ্দিষ্ট বিন্দুত ছেদ কৰিছে, এটা হৈছে পি আৰু আনটো হৈছে কিউ, এল নামৰ এই ৰেখাডালে। গতিকে ইয়াত পি আৰু কিউ দুটা নিৰ্দিষ্ট বিন্দু আৰু এম আৰু এন হৈছে দুডাল ৰেখা, এল নামৰ ৰেখাডালে তাক এই পি আৰু কিউ বিন্দুত ছেদ কৰিছে, তেতিয়া এইডালক তীৰ্যক বুলি কোৱা হ'ব, তীৰ্যক ৰেখা বুলি। তাৰপিছত আহিছোঁ আমি অনুৰূপ কোণৰ বিষয়ে আলোচনা কৰিবলৈ। অনুৰূপ কোণ হৈছে যে তীৰ্যকডালৰ একেফালে থকা কোণবোৰ। এতিয়া ইয়াত চোৱা এংগুল ওৱান আৰু এংগুল ফাইভ, এইটো একযোৰ অনুৰূপ কোণ হৈছে। তীৰ্যকৰ একেফালে আছে, এটা বাহিৰত আছে, এটা ভিতৰত আছে, এংগুল ওৱান আৰু এংগুল ফাইভ। তাৰপিছত আকৌ ইফালে ইটো দিশত যদি আমি চাওঁ তেতিয়াহ'লে এটা বাহিৰত আছে এংগুল টু আৰু ভিতৰত আছে এংগুল ছিক্স, এংগুল টু আৰু এংগুল ছিক্স, আমি দুযোৰ পালোঁ অনুৰূপ কোণ। তাৰপিছত ইয়াত চোৱা এই পি বিন্দুটোত ছেদ কৰোঁতে চাৰিটা কোণৰ উৎপন্ন হৈছে, এতিয়া প্ৰথম এটা কোণ আৰু ইফালে এটা কোণ, দুটা কোণ আমাৰ গুচি গ'ল, এই দুটা পালোঁ আমি, দুযোৰ অনুৰূপ কোণ পালোঁ। ইয়াত এংগুল ফ'ৰ আৰু এংগুল এইট, এইটো ভিতৰত আছে আৰু এইটো বাহিৰত আছে, একেফালে আছে তীৰ্যকডালৰ বা ছেদকডালৰ, গতিকে ইটো কোণ আৰু ইটো কোণ অনুৰূপ কোণ হ'ব। ঠিক আছে, এইটো ফালে যদি আমি চাওঁ ৰাইট হেণ্ড ছাইডত তেতিয়াহ'লে এংগুল থ্ৰী আৰু এংগুল ছেভেন অনুৰূপ কোণ হ'ব। গতিকে আমি দেখা পালোঁ দুডাল ৰেখাক যদি এডাল তীৰ্যকে দুটা নিৰ্দিষ্ট বিন্দুত ছেদ কৰে তেতিয়াহ'লে চাৰিযোৰ অনুৰূপ কোণৰ সৃষ্টি হয়। এইটো বুজি পাইছা নিশ্চয়। এইবাৰ আহিল আমাৰ একান্তৰ অন্তঃকোণ। একান্তৰ অন্তঃকোণ হৈছে যে ছেদকডালে বা তীৰ্যকডালে ছেদ কৰাৰ পিছত তাৰ বৰ্জগুণনভাৱে থকা কোণবোৰ, মানে ইয়াত এংগুল থ্ৰী আছে, অন্তঃকোণ বুলি কৈছে নহয়, গতিকে ইয়াৰ ভিতৰত থাকিব লাগিব এংগুল থ্ৰী আৰু এংগুল ফাইভ। এংগুল থ্ৰী আৰু এংগুল ফাইভ হৈছে একান্তৰ অন্তঃকোণ। ঠিক একেদৰে এংগুল ফ'ৰ আৰু এংগুল ছিক্স, গতিকে আমি দুযোৰ পাম, এংগুল থ্ৰী আৰু এংগুল ফাইভ, এংগুল ফ'ৰ আৰু এংগুল ছিক্স, একান্তৰ অন্তঃকোণ। তাৰপিছত আহিল একান্ত বহিকোণ। একান্ত বহিকোণ হ'লে ইয়াতে চব বাহিৰত এইটো আছে এংগুল ওৱান আৰু ইফালে বৰ্জগুণভাৱে বা পূৰণভাৱে পূৰণ সদৃশভাৱে ইফালে তীৰ্যকৰ বিপৰীত দিশত বাহিৰৰ ফালে আছে এংগুল ছেভেন, গতিকে এংগুল ওৱান আৰু এংগুল ছেভেন হ'ব একান্তৰ বহিকোণ। ঠিক একেদৰে আকৌ ইয়াত আছে এংগুল টু আৰু এংগুল এইট, গতিকে এইযোৰা হ'ব একান্তৰ বহিকোণ,
গতিকে একান্ত বহিকোণো আমি দুযোৰ পাম। দুডাল ৰেখাত এডাল তীৰ্যকে ছেদ কৰি দুটা নিৰ্দিষ্ট বিন্দুত ছেদ কৰিলে আমি চাৰিযোৰ অনুৰূপ কোণ পাব পাৰোঁ, দুযোৰ একান্তৰ অন্তঃকোণ পাব পাৰোঁ, দুযোৰ একান্তৰ বহিকোণ পাব পাৰোঁ। এইখিনিলৈকে গ'ল। এইবাৰ আহিল আমাৰ তীৰ্যকৰ একেফালে থকা অন্তঃকোণ। তীৰ্যকডালৰ একেফালে থকা অন্তঃকোণ এংগুল ফ'ৰ আৰু এংগুল ফাইভ ভিতৰত আছে, এইযোৰ হ'ব একান্তৰ একেফালে থকা অন্তঃকোণ, তীৰ্যকৰ একেফালে থকা অন্তঃকোণ। ঠিক একেদৰে আকৌ এইফালে আমি ৰাইট হেণ্ড ছাইডে যদি চাওঁ, এংগুল থ্ৰী আৰু এংগুল ছিক্স হ'ব তীৰ্যকৰ একেফালে থকা অন্তঃকোণ। তাৰপিছত আহিছোঁ আমি চতুৰ্ভুজ ছিক্স পইণ্ট থ্ৰী। তোমালোকে এইকেইটা নিশ্চয় বুজি পাইছা। এইবাৰ আমি চতুৰ্ভুজ ছিক্স পইণ্ট থ্ৰীলৈ আহিছোঁ। যদি এডাল তীৰ্যকে দুডাল সমান্তৰাল ৰেখাক ছেদ কৰে তেন্তে প্ৰত্যেকযোৰা অনুৰূপ কোণ সমান হ'ব। এই দুডাল সমান্তৰাল ৰেখা নহ'ব পাৰে, ইহঁতে এটা নিৰ্দিষ্ট বিন্দুত এইফালে গৈ লগ লাগিব পাৰে। এইফালে লগ নালাগে কাৰণ এইফালে অলপ বহল ভিত্তিক আছে, 180 ডিগ্ৰীতকৈ বেছি হৈছে। যদি 180 ডিগ্ৰী হয় তেতিয়াহ'লে সি সমান্তৰাল ৰেখা হ'ব। দুটা কোণৰ যোগফল যদি 180 ডিগ্ৰী হয়, মানে দুডাল ৰেখাক যদি এডাল তীৰ্যকে ছেদ কৰিলে তাৰ একেফালে থকা অন্তঃকোণ দুটাৰ সমষ্টি যদি 180 ডিগ্ৰী হয় তেতিয়াহ'লে সিহঁতে লগ নালাগে, সিহঁতে সমান্তৰালভাৱে গতি কৰিব। গতিকে তাকে কৈছে, যদি এডাল তীৰ্যকে দুডাল সমান্তৰাল ৰেখাক ছেদ কৰে তেন্তে প্ৰত্যেকযোৰা অনুৰূপ কোণ সমান হ'ব, তেতিয়া অনুৰূপ কোণবোৰ সমান হ'ব। হৈছে এতিয়া চতুৰ্থ হৈছে ছিক্স পইণ্ট ফ'ৰটো আমি চাইছোঁ। দুডাল ৰেখাক এডাল তীৰ্যকে ছেদ কৰিলে যদি এযোৰ অনুৰূপ কোণ সমান হয় তেনেহ'লে ৰেখা দুডাল পৰস্পৰ সমান্তৰাল হ'ব। ইয়াৰ বিপৰীত উপপাদ্য এইটো হ'ব, বা ইয়াৰ বিপৰীত চতুৰ্থ এইটো হ'ব। তোমালোকৰ এই বিষয়ে আগৰ ভিডিঅ'ত আলোচনা কৰা হৈছিলে। সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ যি পাঠ আগবঢ়াইছিলোঁ তাতো ইয়াৰ বিষয়ে আলোচনা কৰা হৈছে। গতিকে তোমালোকে ভালদৰে ভিডিঅ'বোৰ চালে ইয়াত থকা কিছু কথা সপ্তম শ্ৰেণী বা অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ সেই পাঠতো তোমালোকে পাবা। গতিকে সেয়েহে তোমালোকে এইখিনি বস্তু ভালদৰে আয়ত্ত কৰি লোৱা, যে সমান্তৰাল ৰেখা, তীৰ্যক ৰেখা, অনুৰূপ কোণ, একান্ত অন্তঃকোণ, একান্ত বহিকোণ, তীৰ্যকৰ একেফালে থকা অন্তঃকোণ, আৰু এই দুটা চতুৰ্সিদ্ধ তোমালোকে ভালদৰে আয়ত্ত কৰি ল'বা। তেতিয়াহ'লে তোমালোকে অনুশীলনী অংকবোৰ কৰিবলৈ সহজ পাবা। এতিয়া আমি আহিছোঁ অনুশীলনী ছিক্স পইণ্ট টুৰ চাৰিটা অংক সমাধান কৰিবলৈ। আহাচোন আমি অনুশীলনীলৈ গুচি যাওঁ। আজি আমি সমাধান কৰিম কুৱেশ্যন নম্বৰ ওৱান, কুৱেশ্যন নম্বৰ টু, কুৱেশ্যন নম্বৰ থ্ৰী আৰু কুৱেশ্যন নম্বৰ ফাইভ। আমি এই চাৰিটা আজি সমাধান কৰিম। প্ৰথমতে আমি কুৱেশ্যন নম্বৰ ওৱানলৈ যাব বিচাৰিছোঁ। চিত্ৰ ছিক্স পইণ্ট টুৱেণ্টি এইটত এক্স আৰু ৱাই মান উলিওৱা আৰু তাৰ পাছত দেখুওৱা যে এ বি পেৰেলেল টু চি ডি, এ বি পেৰেলেল চি ডি বা এ বি সমান্তৰাল চি ডি বুলি প্ৰমাণ কৰিব লাগে। প্ৰথমতে আমাক এক্স কোণটো আৰু ৱাই কোণটোৰ মান নিৰ্ণয় কৰিব দিছে, তাৰপিছত আমি এ বিডাল চি ডিৰ সমান্তৰাল বুলি প্ৰমাণ কৰিব লাগিব। প্ৰথমতে আমি চিত্ৰটো অংকন কৰি ল'লোঁ। ইয়াত এ বি আৰু চি ডি দুডাল সমান্তৰাল ৰেখা আছে, বা দুডাল ৰেখা অংকন কৰি লৈছোঁ। ইয়াত সমান্তৰাল হয়নে নহয় তাক আমি পিছত পৰীক্ষা কৰিম। আৰু ইয়াত আন এডাল তীৰ্যক আঁকিছোঁ, যিডালৰ নাম দিছোঁ আমি এন আৰু এম। আৰু সেই এন এম তীৰ্যকডালে ইয়াতে এ বিত এল, এ বি নামৰ ৰেখাডালত এল বিন্দুত আৰু চি ডি নামৰ ৰেখাডালক পি বিন্দুত কটাকটি কৰিছে বা ছেদ কৰিছে। এতিয়া আমি লিখিম, ধৰা হ'ল এ এল, এই যিডাল এ এল আছে, এ এলডাল এন এম নামৰ বা এন পি নামৰ, এন পি নামৰ এই ৰেখাডালৰ ওপৰত থিয় হৈ আছে বুলি আমি লিখি ল'ম। ৰশ্মিডাল, এ এল ৰশ্মিডাল এন পি ৰেখাৰ ওপৰত থিয় হৈ আছে। হ'ল, যদি থিয় হৈ আছে তেতিয়াহ'লে ইয়াতে যিটো কোণ উৎপন্ন হৈছে এংগুল এ এল এন আৰু এংগুল এ এল পি, এই দুটা কোণৰ যোগফল 180 ডিগ্ৰী হ'ব। লিখিব পাৰিম এতেকে এংগুল
AL N plus angle AL P. AL N AL P. এইটো আপোনাৰ যোগফলটো 180 ডিগ্ৰী হ'ব। কাৰণ ইহত রৈখিক জোৰৰ স্বতঃসিদ্ধ হৈছে। রৈখিক জোৰৰ স্বতঃসিদ্ধ ইয়াত প্ৰয়োগ হৈছে 180 ডিগ্ৰী হ'ব। দুটা কোণৰ যোগফল যদি 180 ডিগ্ৰী হয় তেতিয়া এটা কোণক আনটো রৈখিক জোৰ বুলি কোৱা হয়। এতিয়া আমাক ALN ৰ মান কিমান দিয়া আছে? 50 ডিগ্ৰী। সেয়েহে আমি ইয়াত পাতিম 50 ডিগ্ৰী প্লাছ এংগুল ALP ইকুৱেল টু 180 ডিগ্ৰী। ইয়াত আমি এংগুল ALP পাতিলোঁ আৰু 180 ডিগ্ৰীৰ পৰা 50টো ইফালে আনিলে মাইনাছ হৈ যাব, গতিকে এংগুল ALP ইকুৱেল টু 130 ডিগ্ৰী হ'ব। এইটো আমি এক নম্বৰ বুলি ধৰি লৈছোঁ। এতিয়া চোৱা, এই 130 ডিগ্ৰীটো এংগুল ALPৰ মান। এতিয়া এংগুল ALP কিমান আছিলে? এক্স আছিল নে নাই? গতিকে এক্সৰ মান আমাৰ ওলাই পৰিল, আমি এতেকে বুলি লিখিম, এতেকে এক্স ইকুৱেল টু 130 ডিগ্ৰী হৈছে। তাৰপিছত আমি ইয়াত নিলিখি একটো ইয়াত লিখিব পাৰোঁ। তাৰপিছত চোৱা, এতিয়া ৱাই কোনটো মান উলিয়াব লাগে? এইটো যে ৱাই আছে ইয়াৰ মান উলিয়াব লাগে। আমি দেখা পাইছোঁ ৱাইটো আৰু ইফালে এংগুল CPM এই কোণটো সমান হ'ব, কাৰণ বিপ্ৰতীপ কোণ হৈ আছে, হয়নে নহয়? চোৱাচোন, এয়া দুডাল ৰেখাই কটাকটি কৰিছে নিৰ্দিষ্ট বিন্দুত, তাৰপিছত তাত উৎপন্ন হৈছে বিপ্ৰতীপ কোণ দুযোৰ, এইযোৰ একযোৰ আৰু এইযোৰ একযোৰ। গতিকে এইযোৰৰ ক্ষেত্ৰত ৱাই মানটো উলিয়াব দিছে, গতিকে 130 যিহেতু আছে, গতিকে ৱাই মানটো 130 ডিগ্ৰীয়ে হ'ব। গতিকে আমি লিখিব পাৰিম ৱাই ইকুৱেল টু এংগুল CPM, CPM হৈছেনে? CPM এই কোণটো 130 ডিগ্ৰী আছে, গতিকে এতেকে ৱাই ইকুৱেল টু 130 ডিগ্ৰী। এইটো আমাৰ দুই নম্বৰ বুলি লোৱা, এতিয়া এক নম্বৰ লৈছিলোঁ, এইটো দুই নম্বৰ হ'ল। এতিয়া আমাৰ এক্স আৰু ৱাই মান উলিয়াব দিছিলে নহয়, সেই দুটা ওলাই পৰিল। তাৰপিছত আমি এক আৰু দুইৰ পৰা আমি পাব পাৰোঁ, এক আৰু দুইৰ পৰা আমি পাওঁ, চোৱাচোন, একত ইয়াতে এক্সৰ মানটো 130 ডিগ্ৰী আছিলে ৰাইট হেণ্ড ছাইডত, ৱাই মানটো 130 ডিগ্ৰী আছে ৰাইট হেণ্ড ছাইডত, গতিকে এই দুটা যদি সমান হৈ আছে তেতিয়া লেফ্ট হেণ্ড ছাইডটো আমাৰ সমান হ'ব, এক্স ইকুৱেল টু ৱাই লিখিব পাৰিম, হয়নে নহয়? কিন্তু সিহঁত একান্তৰ অন্তকোণ, চোৱা একান্ত অন্তকোণ হয়নে নহয়? চোৱা, ইয়াত ইফালে এক্সটো আছে আৰু ইফালে ৱাইটো আছে, গতিকে এই গুণন পদ্ধতিত আছে, মানে পূৰণ সদৃশ আছে। একান্ত কোণ হ'লে ইফালে এটা কোণ ছেদকৰ এটা এটা ফালৰ এটা কোণ আৰু আনটো ফালৰ এটা কোণ ভিতৰত থকা কোণ আমি একান্ত কোণ হিচাপে ধৰোঁ। গতিকে এক্স আৰু ৱাই মানটো একান্ত অন্তকোণ হৈ আছে, সেইকাৰণে আমি লিখিম কিন্তু সিহঁত একান্ত অন্তকোণ, গতিকে সমান হৈছে। আৰু সেই তাৰ ওপৰত ভিত্তি কৰি আমি ক'ব পাৰিম ABডাল CDৰ সমান্তৰাল। নিশ্চয় বুজি পাইছা তোমালোকে, যিহেতু একান্ত অন্তকোণবোৰ সমান হৈছে, একান্ত অন্তকোণ দুটা, গতিকে সিহঁত সমান হৈছে আৰু ABডাল CDৰ সমান্তৰাল হ'ব। এইটো আছিলে আমাৰ এক নম্বৰৰ সমাধান আৰু শেষৰ আমি প্ৰমাণখিনিও কৰি দিলোঁ, হৈছে? এইবাৰ আমি দুই নম্বৰটোলৈকে গুচি যাম। দুই নম্বৰটোত দিয়া আছে, চিত্ৰ 6.29ত যদি AB সমান্তৰাল CD, CD সমান্তৰাল EF আৰু Y:Z ইকুৱেল টু 3:7 তেন্তে এক্সৰ মান নিৰ্ণয় কৰা। এইটো চিত্ৰত আমি চোৱা, ABডাল যদি CD সমান্তৰাল আৰু CDডাল যদি EFৰ সমান্তৰাল হয় তেতিয়াহ'লে এক্স আৰু ৱাই কোণৰ মাপ এক্স Y:Z এই দুটা কোণৰ মাপ দিয়া থাকিলে, সেইটো দিয়া আছে আমাক, তেতিয়াহ'লে এক্সৰ মানটো আমাৰ নিৰ্ণয় কৰিব, অকল এক্সৰ মান নিৰ্ণয় কৰিব দিছে আমাক। এতিয়া ৱাই আৰু জেডৰ আমাৰ মানটো দিয়া আছে 3:7 অনুপাতত দিয়া আছে, আমি কেনেকৈ সমাধান কৰোঁ চাওঁ আহাচোন। আমি চিত্ৰটো আঁকি ল'লোঁ, দেখিছা চিত্ৰটো আঁকিছোঁ, ABCD আৰু EF তিনিডাল সমান্তৰাল ৰেখা আছে, তাৰ এডাল ছেদক আঁকি লৈছোঁ। এতিয়া আমি লিখিম যে যিহেতু
আমাক দিয়া আছে এ বি সমান্তরাল সি ডি আর সি ডি সমান্তরাল ই এফ। এটা এ বিডাল সি ডির সমান বলে কেছে, সি ডিডাল ই এফর সমান বলে কেছে, মানে সমান্তরাল বলে কেছে, কতো লগ নালাগে কই। তেতিয়াহলে এ বিডাল এফ ই এফর সমান্তরাল হব না নয়, নিশ্চয় হব, কারণ এডাল যদি এডাল সমান্তরাল হয়েছে, এডাল যদি এডাল সমান্তরাল হয়েছে, ইডাল ইডাল সমান্তরাল হব। সেখানে লিখব পাৰিম এটাকে এ বি সমান্তরাল ই এফ, হয়েছে, এটাকে এক্স ইকুয়াল টু জেড। যদি এ বিডাল ই এফর সমান্তরাল হয়, এইটো কোণ আর এইটো কোণ সমান হব, কারণ ইহত একান্তর অন্তকোণ হয়। ইফালে এইটো কোণ আছে আর ইফালে এইটো কোণ আছে, মাজৰ ডাল জানিবা নাই বলে ধরে লওয়া, তো এইটো কোণ আর এইটো কোণ সমান হব। আর আমি লিখি দিম এক নম্বর বলে, এইটো আমি ধরে লৈছো, ভিতরত লিখি দিম আমি একান্তর অন্তকোণ, হয়েছে। তো দিয়া আছে আমার আর একটা বস্তু দিয়া দিয়া আছে, আর একটা তথ্য আমাক পাইছো আমি, যে সেই তথ্যটো হৈছে যে ওয়াই ইজ টু জেড ইকুয়াল টু থ্রি ইজ টু সেভেন, আমার এইটো দিয়া আছে। তেতিয়াহলে আমি ওয়াই ইজ টু এক্স লিখিব পাৰিম, কারণ আমি জেড মানে কি আছিলে, এক্স আছিলে নহয় জানো, গতি আমি ওয়াই ইজ টু জেড, ওয়াই এক্স ইজ টু ওয়াই বা ওয়াই ইজ টু এক্স বুলি লিখিব পাৰিম, জেডৰ ঠাইত আমি এক্স লিখিব পাৰিম, থ্রি ইজ টু সেভেন হব। আর ব্র্যাকেটের ভিতর আমি লিখি দিছো এক্স ইকুয়াল টু জেড, আমি কোরপরা পাইছো, এক নম্বরটোর পাইছো, গতি একর পড়া হল। আকৌ এক্স প্লাস ওয়াই ইকুয়াল টু 180 ডিগ্রি, এক্স আর ওয়াই যদি আমি যোগ করো 180 ডিগ্রি হব, কিয়, কারণ রৈখিক যোগসূত্র ভিতর ইয়াত প্রয়োগ হয়েছে, এই দুটা কোনো যোগফল 180 ডিগ্রি হব, হয়েছে। আর নতুবা আমি একটা কথা কব পো, সেদক একফালে থাকা অন্তকোণ, একফালে থাকা অন্তকোণ দুইটার যোগফল যদি আমি চাও, তো 180 ডিগ্রি হব, এই দুটা কোণ যোগফলটো, এই কোণটোর এইটো কোণ এই দুটা কোণ আমি যোগ করলে 180 ডিগ্রি পাম, যদি জুখি চাও কোনো মান যন্ত্র সহায়ত, এটা রেখার যেটা তীর্যক আছে বা রেখা আছে, রেখাডালের উপর এই কোণটো আছে আর ইফালে এইটো কোণ আছে, এইটো আর এইটো কোণের যোগফলটো এই কোণটো এই কোণটোর অনুরূপ, আর এইটো কোণ অনুরূপ, সেয়েহে এক্স আর ওয়াই যোগফলটো 180 ডিগ্রি পাম, সেইকাৰণে লিখিছো আমি এক্স প্লাস ওয়াই ইকুয়াল টু 180 ডিগ্রি। তাৰপিছত আমি এতিয়া আমাৰ এক্সৰ মান উলিয়াব দিছে, গতিকে ইয়াত যিটো থ্রি ইজ টু সেভেন আছিল তাক যোগ করলে আমি 10 পাম, গতি আমি লিখিম এক্স ইকুয়াল টু 7 বাই 10 ইন্টু 180। ইয়াত জিরো আর জিরো কথা গল, 18 আর 7 পূরণ করলে আমার হব 126 ডিগ্রি, করে চা 18 7 গুণ 126, 8 7 1500 গল 5, 7 1 7 7 5 12, 18 7 গুণ 126, গতি আমার উত্তরটো ওলাই গল। এবার আমি 3 নম্বর প্রশ্নটলৈকে গুছি গৈছো, 3 নম্বর প্রশ্নটো দিয়া আছে যে চিত্র 6.30 যদি এ বি সমান্তরাল সি ডি আর ই এফ সমান্তরাল সি ডি লগতে এঙ্গল জি ই ডি ইকুয়াল টু 126 ডিগ্রি, তেন্তে এঙ্গল এ জি ই, এঙ্গল জি ই এফ আর এঙ্গল এফ জি ই উলিওয়া চিত্রটো, এইটো আমি প্রথমতে চিত্রটো আঁকি লম। আমি চিত্রটো আঁকি ললো, এতিয়া আমাক কি দিয়া আছে চোৱা, যে দিয়া আছে যে এ বি সমান্তরাল সি ডি, ই এফ সমান্তরাল ই এফ লম্ব সি ডি আর এঙ্গল জি ই ডি 126 ডিগ্রি। এটা আমি লিখিম সমাধান, দিয়া আছে এ বি সমান্তরাল সি ডি আর ই এফ লম্ব সি ডি লগতে এঙ্গল জি ই ডি ইকুয়াল টু 126 ডিগ্রি। এটা আমি চাম এঙ্গল জি ই ডি আর এঙ্গল এ জি ই, এ জি ই আর জি ই ডি এই কোণটো, এই ডাঙর কোণটো আর এই কোণটো, এই দুটা কোণ সমান হব, কারণ ইহত একান্তর কোণ, দেখিছা এইটো কোণ আর এই কোণটো, এই ডাঙর কোণটো দেই, এই ই এফ ডালৰ কথাটো আহি পৰা নাই এতিয়া, এই ডাঙর কোণটো আর এই কোণটো সমান হব, কারণ ইহত একান্তর কোণ, সেইকাৰণে আমি লিখিম যেহেতু এঙ্গল
GED equal to angle AGE, একান্তৰ কোণ এটাকে এংগল এ জি ই ইকুৱেল টু জি ইৰ মান আছিলে 126, গতিকে এ জি ইৰো মানটো 126 ডিগ্ৰী হ'ব। এটা ওলাল, আমাৰ এ জি উলিয়াব দিছিলে, আমি এ জি উলিয়ালোঁ। এইবাৰ আমাৰ দিয়া আছে জি ই এফ আৰু এফ জি ই, এই দুটা কোণৰ মান নিৰ্ণয় কৰিব দিছে। তোমালোকে দেখিছা যে জি ই ডি এটা কোণ আছে যাৰ মানটো আমাৰ 126 ডিগ্ৰী আছিলে। এই কোণটোৰ ভিতৰত দুটা কোণ সোমাই আছে, এটা হৈছে জি ই এফ আৰু আনটো হৈছে এফ ই ডি। গতিকে আমি লিখিম এতিয়া এংগল জি ই ডি ইকুৱেল টু 126 ডিগ্ৰী। জি ই ডি ভিতৰত সোমাই আছে, জি ই ডি ভিতৰত সোমাই আছে জি ই এফ আৰু এফ ই ডি, গতিকে সেইটো লিখিম এতিয়া আমি জি ই এফ প্লাছ এংগল এফ ই ডি, এই দুটা কোণৰ যোগফল 126 আৰু এইফালে 126 ডিগ্ৰী। আমি দেখা পাইছোঁ যে এফ ই ডি মানটো, এফ ই ডি মানটো 90 ডিগ্ৰী আছে, গতিকে আমি জি এফ প্লাছ 90 ডিগ্ৰী ইকুৱেল টু 126 ডিগ্ৰী ইয়াত লিখি দিব পাৰা, যিহেতু এংগল এফ ই ডি ইকুৱেল টু 90 ডিগ্ৰী। কিয় হৈছে এফ ই ডি 90 ডিগ্ৰী? কাৰণ চি ডিৰ ওপৰত এফ ই ডাল বা ই এফ ডাল লম্ব হিচাপে আছে, সেইটো লিখি দিব পাৰা যে ই এফ লম্ব চি ডি। তাৰপিছত আমি 90 ডিগ্ৰী ফালে ট্ৰান্সফাৰ কৰিম, মাইনাছ কৰি দিয়া, ছয়ৰ পৰা শূন্য গ'লে ছয় হ'ব আৰু বাৰৰ পৰা ন গ'লে তিনি হ'ব। আমাৰ জি এফৰ মান ওলাল 36 ডিগ্ৰী। আৰু আমাৰ উলিয়াব লগা আছে এফ জি ই কোণটোৰ মান, এফ জি ই এই কোণটোৰ মান নিৰ্ণয় কৰিব লগা আছে। গতিকে এই কোণটো মান নিৰ্ণয় কৰিব লাগিলে এইটো কোণ আৰু এইটো কোণ দুয়োটাৰ যোগফলটো আমাৰ ৰৈখিক জোৰৰ স্বতঃসিদ্ধ ইয়াত প্ৰয়োগ হৈছে, ৰৈখিক জোৰ হৈ আছে, গতিকে এই কোণটো আৰু এই কোণটো আমাৰ ৰৈখিক জোৰত আছে। সেইকাৰণে আমি লিখিম এতিয়া আকৌ এংগল এ জি ই প্লাছ এংগল এফ জি ই ইকুৱেল টু 180 ডিগ্ৰী আৰু ব্ৰেকেটত লিখি দিয়া ৰৈখিক জোৰৰ স্বতঃসিদ্ধ হৈছে। আমাৰ এ জি ইৰ মান কিমান পাইছিলোঁ? 126 ডিগ্ৰী, ইয়াত বহাই দিয়া 126 ডিগ্ৰী প্লাছ এংগল এফ জি ই ইকুৱেল টু 180 ডিগ্ৰী। এইবাৰ এফ জি ইটো ইফালে ৰাখা আৰু 180 ডিগ্ৰীৰ পৰা 126টো ইফালে ট্ৰেন্সফাৰ কৰিলে মাইনাছ হৈ যাব, এতেকে এফ জি ই ইকুৱেল টু 10ৰ পৰা 6 গ'লে 4 হ'ল, ইয়াত 7 থাকিলে 7ৰ পৰা 2 গ'লে 5, 54 ডিগ্ৰী। আমাৰ আটাইকেইটা কোণৰ মাপ ওলাল, আমি লিখি দিয়া এতিয়া এতেকে এংগল এছ জি ই ইকুৱেল টু 126 ডিগ্ৰী হৈছে, এংগল জি ই এফ ইকুৱেল টু 36 ডিগ্ৰী আৰু এংগল এফ জি ই ইকুৱেল টু 54 ডিগ্ৰী। আমাৰ তিনি নম্বৰ সমাধানটো হৈ গ'ল। তোমালোকে বুজি নাপালে মোৰ ইয়াত হোৱাটছআপ নম্বৰটো দিয়া থাকিব, ওপৰৰ ফালে ইয়াত দিয়া থাকিব, তোমালোকে তাতে মেছেজ কৰি ইয়াৰ বিষয়ে সবিশেষ জানিব পাৰিবা, নহ'লে মোক কমেণ্ট বক্সতো মেছেজ কৰিব পাৰা, মই যদি বুজি নোপোৱা সেইখিনি মই বুজাই দিবৰ কাৰণে যৎপৰোনাস্তি চেষ্টা কৰিম। তাৰপিছত আমি আহিছোঁ 5 নম্বৰলৈকে। 5 নম্বৰটোত দিয়া আছে যে চিত্ৰ 6.32 যদি এ বি সমান্তৰাল চি ডি, এংগল এ পি কিউ ইকুৱেল টু 50 ডিগ্ৰী আৰু এংগল পি আৰ ডি ইকুৱেল টু 127 ডিগ্ৰী হয়, তেন্তে এক্স আৰু ৱাই মান নিৰ্ণয় কৰা। এইটো চিত্ৰটো আমি আঁকি লৈছোঁ। তাৰপিছত আমি দেখিছোঁ যে ইয়াত এ বি ডাল চি ডি সমান্তৰাল হৈ আছে আৰু পি কিউ ছেদক হৈ আছে। প্ৰথমতে আমি পি কিউ ছেদকডালৰ পৰা আমি উলিয়াম এই কোণটো মান উলিয়াব দিছে, গতিকে আমি লিখিম যে যিহেতু এ বি সমান্তৰাল চি ডি পি কিউ ছেদক, যদি পি কিউ ছেদক হয় এটাকে এংগল এক্স ইকুৱেল টু এংগল এ পি কিউ ইকুৱেল টু 50 ডিগ্ৰী হ'ব। কিয় হ'ল 50 ডিগ্ৰী? কাৰণ এই কোণটো আৰু এই কোণটো একান্তৰ কোণ হ'ব। দেখিছা এইটো কোণ এইটো কোণৰ একান্তৰ কোণ হ'ব, গতিকে আমি লিখি দিছোঁ একান্তৰ
कोण आको सुआ एबार आको ए बी सी डी समान्तराल होय आसे देखिसु आमी एबा इडाल साउ इडाल आको सेडक होय आसे पी आर डाल हैने गेल लिखिम आमी ए बी समान्तराल सी डी पी आर सेडक जदि पी आर सेडक होय तेतिया होले एंगल ए पी आर इक्वल टू एंगल पी आर डी ए पी आर ए पी आर आरो पी आर डि एक कोण तो ए ए पी आर आरो पी आर डि ए दुटा कोण समान हबो ए गुटे कोण तो आरो इया एतु कोण समान हबो करे ए कोण तुटार परा आमी या दुटा कोण जुग होय आसे देखिसु आमी एटा होइसे ए पी क्यू आरो आंतु होइसे पी ए पी क्यू आरो आंतु होइसे बी पी आर BPR আৰু তিনি নম্বৰটো হৈছে QPR কিন্তু এই কোণটো কথা আমাৰ আহি পৰা নাই ইয়াত আমাৰ 50 আৰু Y এই দুটা কোণৰ যোগফলটো এইটোৰ লগত একে সমান হ'ব কাৰণ একান্তৰ হৈ আছে আমি এই ডাল ছেদক লৈছিলোঁ PR ডাল গতিকে এই কোণটো এই দুটা কোণৰ যোগফলটো আৰু এইটো কোণ একে সমান হ'ব সেইকাৰণে আমি এংগল APR ইকুৱেল টু এংগল PRD বুলি লিখিছোঁ আৰু লিখি দিম আমি একান্তৰ কোণ একান্তৰ কোণ এটা APRত ए पी आर आगते कैसे ए पी आर दूटा कोण आए ए पी किऊ और आन तो किऊ पी आर गति के ए पी किऊ एक कोण तो मान दिया 50 और सेकेंड यू कोण मान दिया आम वाई से और पी आर डि मान तो आम दिया 127 देखिसे 127 दिया गति के लिखिल 127 এতিয়া আমি ওয়াই মানটো ওলাব লাগিলে 127 ৰ পৰা 50 টো মাইনাস কৰিম ওয়াই ইকুৱেল টু 7 ৰ পৰা 0 গলে 7 হ'ল আৰু 12 ৰ পৰা 5 গলে 7 হ'ল 77 ডিগ্ৰী আমি তলত লিখি দিছোঁ এংগল এটাকে এক্স ইকুৱেল টু এক্স ৰ মান কিমান পাইছিলোঁ 50 ডিগ্ৰী এতিয়া 50 ডিগ্ৰী আৰু ওয়াই ইকুৱেল টু 77 ডিগ্ৰী আমাৰ 5 নম্বৰ অংকটো সমাধান হৈ গ'ল মৰম ছাত্ৰ ছাত্ৰীসকল তোমালোকে আৰু দুটা অংক তোমালোকলৈ এৰিছোঁ এটা হৈছে 4 নম্বৰ আৰু 6 নম্বৰ এই দুটা তোমালোকে নোৱাৰিলে আগৰ যিটো 6.1 অনুশীলনীৰ দুটা অংক আছিলে 4 নম্বৰ আৰু 6 নম্বৰ আৰু এই অনুশীলনীটো 4 নম্বৰ 6 নম্বৰ এই দুই 4টা অংকৰে আমি পিছৰ ভিডিঅ'টোত লাগিলে আলোচনা কৰিম যদি তোমালোকে অংক দুটা কৰিব নোৱাৰা আৰু পাৰিলে তোমালোকে কৰিবা তোমালোকলৈ এই দুটা হোমৱৰ্ক দিয়া হ'ল আজি 4টা অংকৰ সমাধান কৰি দিলোঁ আৰু আশা কৰিছোঁ তোমালোকে অংকটো ভালদৰে বুজিব পাৰিছা যদি দুই এঠাইত কিবা শুকুজা আছে আৰু যদি মই ভিডিঅ'টোৰ কোনোবা দুই এঠাইত যদি কিবা অলপ বুজি নোপোৱাকৈ কথাখিনি তোমালোকৰ লগত উপস্থাপন কৰিছোঁ তেতিয়াহ'লে তোমালোকে সেইখিনি মোক যিটো হোৱাটছআপ নম্বৰ দিয়া থাকিব তাতে সুধিব পাৰিবা সকলোকে শুভেচ্ছা জনাওঁ আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ